Oh, di luar Megarit? Ya, sama ini. Lanjut. Silong. Silong. Tiket tu lalu lom. Jadi kami ayah tiket tu pernah tiket tu lalu bela Meghalaya permission kau hilo, permission lalu. Lalu jadi kami jam Meghalaya. Ayah hold tiket. Hello ya. Mana pun setahun lagi. Sago. Sago. Aduh. Asa. Ya pas tambah di mana? Kalau. Tapi budak apa dia? Sah hari ni. Oh, masak apa? Mihai logo tu min. Ini agak satu kayu dong. Lelalah, etamul, pelaksan baru kena bersama. Silongul, Meghalaya, Meghalaya, kiro. Etamul ni ya dunia ke polukan ros. Ya polukan ros, dar bape. Kol pan, pan ya pan. Ya dukan Meghalaya. Ah, hello. আমি এটো লেক আছে এই লেকটোৰ নাম হৈছে উমিয়াম এই দাদাই কৈছে উমিয়াম লেক আমি তে উমিয়াম লেকত যাম আমি এতিয়া যাই আছো উমিয়াম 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 মেঘালয়ৰ উমিয়াম লেক আপোনালোকে মেঘালয়ত আহিছে তেতে গমে পাইছে এই ভিডিঅত ইভাৰ্ট সকলো এটা একপি হলে ফটো মাৰে ইয়া হৈছে উমিয়াম পানীটো লাৰিছাও ইয়া উমিয়াম ৰিভাৰৰ পানী পা বহুত কুল উমিয়াম ৰিভাৰ এ ভাই ভাই কেনে লাগিছে ৰাখ চাইদো একদম বঢ়িয়া পানীবিলাক বহুত কুল হয় একচুৱেলি গা ধুবলে ধুনীয়া আৰু এই গৰম বতৰ গৰমত গা ধুব বৰ ধুনীয়া এটো হৈছে উমিয়াম লেক কৈছে ইয়াত এইটো এটা বেমাৰী কিবা কৰি আহিছো আৰু ই একচুৱেলি লুঙি পিনি আহিব বিচাৰিছিল আমি জোৰ কৰি ফেলে আমাৰ সন্মানৰ কথা আছেতো এখানে হেৰি শ্বিলঙত গৈ থাকে ডাউকিত জয় থাকোঁতে আমি ইয়াত ধুনীয়া চাই এটা প্লেচ পালোঁ আৰু ইয়াত ফটো উঠিম প্লেচটো ইমান ধুনীয়া ফিজটো দেখুৱাই দিম পিছফালে চাওক চাওক কি ধুনীয়া প্লেচ আৰু কি ক'ম আৰু আহি ইমান ধুনীয়া লাগিছে এনেকুৱা চিনাৰী জীৱনতো দেখা নাছিলোঁ জোৰা পানী ইয়াৰ পৰা শুনা গৈছে চাওক কিমান ধুনীয়া প্লেচ সেইবিলাক চাওক একে মেঘ কেনেকুৱা কৈছে চাওক চাওক ধুনীয়া প্লেচ এয়া নিজৰা আপোনালোকে দেখি আছে ভালদৰে দেখুৱাম বাৰু চাব এয়া চাওক নিজৰা পানী দেখা পাইছে এইটো হ'ল নিজৰা কিবা ইমান স্পীডত পানী পৰি আছে আৰু পানীটো বহুত কুল পানী ইমান ঠাণ্ডা যিটো কেনেকৈ নিজে আহিলে অনুভৱ কৰিব আৰু বহুত ঠাণ্ডা পানী আৰু বহুত স্পীডত পৰি আছে পানীটো এয়া বহুত ঠাণ্ডা পানীটো এয়া পানীটো আমি বহুত ঠাণ্ডা পাইছোঁ ইয়াত এয়াই হ'ল এয়া আপোনালোকে আহিলে এনেকুৱা দেখা পাব বহুত পিকচাৰবিলাক বহুত ভাল প্লেচবিলাক চাব ইয়াত আমি যাই আছোঁ কিমান ধুনীয়া প্লেচ চাওক আহি মানে এনেকুৱা ফিল হৈছে যিমানবোৰ ভাবিছিলোঁ তাতকৈ বহুত ভাল লাগিছে প্লেচবিলাক চাই বহুত ভাল লাগিছে ভাল লাগিছে অ'কে অ'কে কেমেৰা এইবিলাক